এটা সঞ্চালকৰ হোনচুৰি কাণ্ডৰ ৰহস্য ফাদিল। চুৰি হোনৰ ঘাটিত সোমাল মহানগৰ আৰক্ষী। চিলনি চুৰে সোণ বলোৱা কাৰখানাত চলিল অভিযান। বৃহস্পতিবাৰে হঠাৎ গড়চুক আৰক্ষীৰ এটা বৃহৎ দলে অভিযান চলালে লাখ টকীয়াৰ এইখন সোণাৰীৰ কাৰখানা। প্ৰায় দুঘণ্টা সময় অভিযান চলিল কাৰখানাটোত। গুৱাহাটী মহানগৰীৰ লাখ টকীয়াত আৰক্ষী অভিযান চলাইছে আৰু গুৱাহাটী আৰক্ষীৰ এই অভিযানত পোহৰলৈ আহিছে কেতবোৰ বিস্ফোৰক তথ্য। কাৰণ মই ভিজুৱেলছ দেখোঁ, আমি মুহূৰ্তত এখন জুৱেলাৰীৰ এই মূল গেটখন দেখুৱাইছোঁ য'ত এই মুহূৰ্তত তলাবন্ধ অৱস্থাত আমি দেখিবলৈ সক্ষম হৈছোঁ। কিন্তু তাৰ পৰা যদি আমি কিছু দূৰ আগুৱাই যাওঁ তেতিয়াহ'লে এটা বিশেষ আমি কাৰখানা দেখিবলৈ সক্ষম হ'ম। জানি আচৰিত হ'ব, লাখ টকীয়াৰ এই কাৰখানাটোতে এটা ভয়ংকৰ কাৰবাৰৰ তথ্য এই মুহূৰ্তত আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। মই যদি কিছুদিন পূৰ্বলৈ উভতি যাওঁ তেতিয়াহ'লে গুৱাহাটীৰ গড়চুক আৰক্ষীয়ে এটা ডাঙৰ অভিযান চলাইছিলে য'ত এগৰাকী ব্যৱসায়িক পণবন্দী কৰি অপহৰণ কৰি তিনি দুৰ্বৃত্তই সেই ব্যৱসায়ীৰ পৰা প্ৰায় 2 কেজি ওজনৰ সোণ চুৰি কৰিবলৈ সক্ষম হৈছিল। এই অভিযানৰ কাৰণ ক'বলৈ হ'লে আপোনালোকক লৈ যাব লাগিব গড়চুক থানালৈ, য'ত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি অপহৰণকাৰী। গড়চুক আৰক্ষীয়ে সোণাপুৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে এই তিনিওটা অপহৰণকাৰী। তিনিওটা ক্ৰমে হিৰণ চৌধুৰী, প্ৰতাপ বড়ো আৰু ৰাকেশ বড়ো। ISPTৰ পৰা এজন ফোন ব্যৱসায়ীক অপহৰণ কৰিছিল এই তিনি দুৰ্বৃত্তই। এই ব্যৱসায়ীজনৰ পৰা লুটিছিল প্ৰায় 2 কেজি সোণ। লুটপাট চলাই ব্যৱসায়ীজনক পেলাই দিছিল ৰাজপথত। গড়চুক আৰক্ষীয়ে CCTVৰ ভিজুৱেল পৰীক্ষা কৰি গ্ৰেপ্তাৰ কৰে তিনি অপহৰণকাৰী। পিছে এতিয়াও আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই লুটি নিয়া সোণখিনি। তিনি দুৰ্বৃত্তৰ স্বীকাৰোক্তিৰ ভিত্তিত বৃহস্পতিবাৰে আৰক্ষীয়ে অভিযান চলাই লাখ টকীয়াৰ এইটো সোণাৰীৰ কাৰখানা। অপহৰণকাৰীয়ে লুটি নিয়া 2 কেজি সোণ গলোৱা হৈছিল এই কাৰখানাতে। দীৰ্ঘদিনৰ পৰা চুৰি সোণ গলোৱা কাৰবাৰ চলাই গৈছিল এই কাৰখানাত। চিলনি চুৰে মহিলাৰ ডিঙিৰ পৰা থপিয়াই নিয়া চেইনো গলোৱা হয় এই কাৰখানাতে। পুলিচ আহে তে ওৰ মালিক ৰেড মাৰে তা লিখি গৈ যো ৰিফাইন সোণা ৰিফাইন গোল্ড ৰিফাইন কৰতা হে হম দোকান ৱালে কা কৰতা হে হম এছা বাহাৰ কা কোই বস্তু হে তো চুৰি গায়ে নাই কৰতা। ফিৰ ভী পুলিচ আয়া আজ ফিৰ ভী আবি মালিক কো লে গয়া। হ্যাঁ মালিক কো লেকে গয়ে। কিয়া নাম হে মালিক কা? রাহুল পাওয়ার হে। রাহুল পাওয়ার ও মহারাষ্ট্র কা হে জো হমকো মালুম হে হে না বাহার কা হে? হ্যাঁ মহারাষ্ট্র কা হে। রাহুল পাওয়ারর পানবজারর ফ্ল্যাটটো অভিযান আরক্ষীর। পানবজারর এই কামাখ্যা কমার্শিয়াল নামর অট্টালিকার তৃতীয় মহলাত চলিছিল আরক্ষীর অভিযান। রাহুল পাওয়ারর গ্রেপ্তারে হয়তো ফাদিল করিব মহানগরীত চলি থকা সিলনি সুরর গ্যাংটোর আরর বহু নন তথ্য। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, News18 অসম নর্থ ইষ্ট।